Hello students, welcome back to our channel SI Light of Education. আজি এই ভিডিওটোৰ জৰিয়তে ক্লাস 9 ৰ সমূহ ছাত্ৰছাত্ৰীক স্বাগতম জনাইছো আৰু আজি এই ভিডিওটোৰ জৰিয়তে অনলাইন প্লেটফৰ্মত ক্লাস 9 ৰ ইংলিছৰ যেটো সাবজেক্ট আছে গুটেকেটা লেসনৰ অনলাইন ক্লাস তোমালোকে এইখন SI Light of Education চেনেলৰ প্লেটফৰ্মত তোমালোকে পাই থাকিবা। তোমালোকে যেনেকৈ নিজৰ স্কুলত যেনেকৈ ৰেগুলাৰ ক্লাস পোৱা তোমালোকে এইখন চেনেলতো ৰেগুলাৰ ক্লাস পাবা আৰু তোমালোকৰ এই ভিডিওটোৰ জৰিয়তে প্ৰতিটো লেসনৰ তোমালোকৰ অৰ্থ অনুযায়ী বুজোৱা হ'ব আৰু তোমালোকে চেনেলটো এতিয়া সাবস্ক্ৰাইব কৰি ল'বা আৰু বন্ধুবৰ্গৰ মাজত চেনেলটো শ্বেয়াৰ কৰিবা যাতে সিহঁতেও যাতে অলপ সহায় পায় এইখন চেনেলৰ জৰিয়তে। আৰু তোমালোকে যেনেকুৱা স্কুলৰ পৰা আহি কিনে ঘৰত আহি কিনে যেতিয়া ভাবা যে ছাৰে কিবা পঢ়ালে বুজি নাপালো আৰু হেতু কাৰণত তোমালোকে এই চেনেলটো সাবস্ক্ৰিপশ্যন কৰি ৰাখা যাতে তোমালোকে যিখিনি ডাউট থাকে সেইখিনি এই ভিডিওটোৰ জৰিয়তে তোমালোকে ডাউট ক্লিয়াৰ কৰিব পাৰা। লগতে তোমালোকক আৰু এটা কথা কৈছো, তোমালোকে তোমালোকৰ বন্ধু বান্ধৱীৰ মাজতো এই চেনেলটো তোমালোকে শ্বেয়াৰ কৰিবা। আৰু এতিয়া কন্টেন্টছত চাম কি লেসনস আছে আৰু সেই লেসনৰ পৰা প্ৰথম লেসনটো মই পঢ়াই যাম। তোমালোকে চাবা কি লেসনস আছে, লগতে তোমালোকে নিজৰ কিতাপখনো উলিয়াই ল'বা আৰু তোমালোকে লাইন বাই লাইন মই পঢ়োৱাৰ লগে লগে তোমালোকে চাই যাবা। ইয়াতে যেটো কন্টেন্টস সূচীপত্ৰ যেটো কয় হেতু তোমালোকে চাবা। প্ৰথম যেটো লেসন গদ্যাংশ এটা দিয়া আছে দি ফান দে হেড, এটো লিখিছিল আইজাক এছিমোভে আৰু এই লেসনটো মই প্ৰথমত ষ্টাৰ্ট কৰিম। তোমালোকে ভিডিওটো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিবা, তেতিয়াহে তোমালোকে এই গদ্যাংশটো বুজি পাবা আৰু কিছুমান অৰ্থ তোমালোকে লিখি যাবা, মই কৈ যাম কিছুমান অৰ্থ মই কৈ যাম, এইখিনি তোমালোকে শুনি যাবা আৰু নিজৰ বহি আৰু কিতাপখন উলিয়াই ৰাখিবা। এতিয়া প্ৰথম যেটো লেসন হেতু মই উলিয়াইছো, তোমালোকে নিজৰ কিতাপ উলিয়াই ল'বা। লেসনটো দিয়া আছে দি ফান দে হেড, এইটোৰ অৰ্থ হৈছে হিহতে কৰা ধেমালিবোৰ। আৰু ইয়াতে লিখিছে বিফৰ ইউ ৰিড, তুমি পঢ়াৰ আগে আগে ইয়াতে লিখা আছে দ্য ষ্টৰী উই শ্যাল ৰিড ইজ সেট ইন ফিউচাৰ when books and schools as we now know them will perhaps not exist. How will children study then? The diagram value may give you some ideas. তাৰ মানে এইখিনি কথাই কৈছে যে আমি পঢ়িম কাহিনীটো ভৱিষ্যতৰ কাহিনী ভাগ যেতিয়া আমি জনা কিতাপৰ বিদ্যালয়ৰ অস্তিত্ব হয়তো নাথাকিব, তেতিয়া ল'ৰা ছোৱালীও কেনেকৈ পঢ়া শুনা কৰিব। তলত কিছুমান ডায়াগ্ৰাম দিছে, এইখিনিয়ে ধাৰণা দিব পাৰিব। মানে এটা সময়ত বিদ্যালয়ৰ অস্তিত্ব হয়তো নাথাকিব, যেনেকৈ আজিকালি কি হৈছে অনলাইনতে সকলো বস্তু পোৱা গৈছে, হয় না। সেইটো বিষয়তে এই লেসনসটো লিখিছে। তোমালোকে মানে আগন্তুক সময়ত স্কুল অফ দি ফিউচাৰ্স কেনেকৈ হ'ব, ৰবটিক টিচাৰ আহি যাব। বৰ্তমান ডিজিটেল হৈছে, ডিজিটেল ক্লাছৰুম, ডিজিটেল বৰ্ড, আৰু কেইদিনমান পিছত ৰবটিক টিচাৰ আহি যাব। ইয়াতে তোমালোকে চাবা প্ৰথম পইণ্ট, মাৰ্গি ইভেন ৰট এবাউট ইট দ্যাট নাইট ইন হার ডায়েৰী। মাৰ্গিয়ে সিদিনাখন ৰাতি এই বিষয়ে তাইৰ দিনপঞ্জীত লিখিছিল। অন দ্য পেজ হেডেড 17 May 2157 she wrote, টুডে টমি ফাউণ্ড এ ৰিয়েল বুক। যিটো পৃষ্ঠাৰ শীৰ্ষত 17 May 2157 ছপা আছিল, তাই তাত লিখিছিল আজি টমিয়ে এখন প্ৰকৃত কিতাপ পালে। তাৰপিছত ইট ৱাজ ভেৰি অল্ড বুক, এইখন এখন অতি পুৰণি কিতাপ আছিল। মাৰ্গিজ গ্ৰেণ্ডফাদাৰ ওৱান ছেড ডেট হুৱেন হি ৱাজ এ লিটিল বয় হিজ গ্ৰেণ্ডমাদাৰ টল্ড হিম ডেট দেয়াৰ ৱাজ এ টাইম হুৱেন অল ষ্টৰিজ উৱেৰ প্ৰিণ্টেড অন পেপাৰ। মাৰ্গিৰ ককাই দেউতাকে এবাৰ কৈছিল যে তেওঁ যেতিয়া এজন সৰু ল'ৰা আছিল, তেওঁৰ ককাই দেউতাকে তেওঁক কৈছিল এনেকুৱা এক সময় আছিল য'ত সকলোবোৰ গল্প কাহিনী কাগজত ছপা হৈছিল। নেক্সট পেৰাগ্ৰাফলৈ তোমালোকে আহিবা। দে টাৰ্নড দ্য পেজ হুইচ ৱেৰ য়েলো এণ্ড ক্ৰিংকলি এণ্ড ইট ৱাজ হেয়াৰফুল্লি ফানি টু ৰেড ৱৰ্ডছ ডেট ষ্টুড ষ্টিল ইনষ্টেড অফ মুভিং দ্য way they were supposed to on a screen, you know. এইটোৰ
তোমালোকক কৈছে যে সিহঁতে পৃষ্ঠাবোৰ লুটিয়াইছিল যিবোৰ হালধীয়া আৰু ভাতযুক্ত আছিল আৰু পৰ্দাত চলাচল কৰি থকাতকৈ নিশ্চলভাৱে থকা শব্দবোৰ পঢ়াটো অত্যাধিকভাৱে হাস্যাস্পদ আছিল। তাৰ পিছৰ পইণ্টটো দিয়া আছে and then when they turned back to the page before it had the some words on it that it had when they read it the first time। ইয়াতে কৈছে আৰু পাছত যেতিয়া সিহঁতে সাগৰ পৃষ্ঠাবোৰলৈ উভতিছিল তাতো সেই একে শব্দবোৰে আছিল যিটো সিহঁতে প্ৰথমবাৰ পঢ়িছিল। পেৰাগ্ৰাফ যিটো 2 আছে এইটো পেৰাগ্ৰাফত আহিবা। ইয়াতে লিখা আছে say Tommy what a worst। টমিয়ে কৈছিল কি অনৰ্থক কথা when you are through with the book। এইটোত কৈছে যেতিয়া তুমি কিতাপখন পঢ়িবা you just throw it away I guess। মই অনুমান কৰোঁ তুমি এইখন ধুলিয়াই পেলাবা। কথাখিনি বুজিছা? Next, our television screen must have had a million books on it and it's good for plenty more। I would not throw it away। আমাৰ টেলিভিছনৰ পৰ্দাত বহু লাখতকৈ অধিক কিতাপ আছে আৰু এইবোৰ অতিকৈ ভাল। মই এইবোৰ ধলিয়াই নেপেলাওঁ। এইটো কৈছে তুমি। তাৰপিছত Sam with mine মাৰ্গীয়ে কৈছিল Said মাৰ্গী কৈছিল মোৰ টেলিভিছন পৰ্দাত আছে। She was 11 and had not seen as many telebooks as Tommy had। He was 13। তাৰমানে কৈছে তাইৰ বয়স 11 বছৰ আছিল আৰু টমিৰ থকাৰ দৰে তাই ইমান টেলিভিছনত থকা কিতাপ দেখা নাছিল আৰু তাৰ বয়স তেতিয়া আছিল 13 বছৰ। তাৰপিছত She said where did you find it। তাই কৈছিল তুমি এইবোৰ ক'ত পাইছিলা। তাৰপিছত আহিল in my house। He pointed without looking because he was busy reading in the attic। মোৰ ঘৰত সি নচোৱাকৈ আঙুলিয়াইছিল কাৰণ সি পঢ়াত ব্যস্ত আছিল সৰু কোঠাটোত। What it about এইটো কি বিষয়ৰ। What it about স্কুল এইটো কি বিষয়ৰ স্কুল হয় বা কি বিষয়ৰ বিদ্যালয় সম্পৰ্কীয় হয় সেইটো কৈছে। নেক্সট 3 পইণ্ট চাবা। Margie was scornful school। What is there to write about school? I hate school। মাৰ্গীয়ে ঘৃণা ভাৱেৰে কৈছিল বিদ্যালয় সম্পৰ্কে লিখিবলগীয়া কি আছে মই বিদ্যালয়ক বেয়া পাওঁ এইটো কৈছিল। নেক্সট Margie always hated school but now she hated it more than ever। মাৰ্গীয়ে সদায় বিদ্যালয়ক ঘৃণা কৰিছিল কিন্তু এতিয়া তাইক বিদ্যালয়ক আগতকৈও অধিক ঘৃণা কৰা হৈছে। নেক্সট পইণ্টটো দ্য মেকানিকেল টিচাৰ হেড বিন গিভেন হাৰ টেষ্ট আফটাৰ টেষ্ট ইন জিঅ'গ্ৰাফি এণ্ড শ্বি হেড বিন ডুইং ৱৰ্ডছ আনটিল হাৰ মাদাৰ এণ্ড শেকেন হাৰ হেড চৰফুল্লি এণ্ড চেণ্ট ফৰ দ্য কাণ্ট্ৰি ইনস্পেক্টৰ। যান্ত্ৰিক শিক্ষকগৰাকীয়ে ভূগোল বিষয়ত তাইক এটাৰ পাছত আনটো পৰীক্ষা লৈছিল আৰু তাইৰ মাকে তাইৰ মূৰটো দুখজনকভাৱে জোকাৰি নিদিয়ালৈকে তাই ভাল প্ৰদৰ্শন কৰিব নোৱাৰিছিল আৰু তাইক মণ্ডল নিৰীক্ষকৰ ওচৰলৈ পঠিয়াইছিল। তাৰপিছত পইণ্ট 4ত আহিবা। পইণ্ট 4 চাবা। He was a round little man with a red face and a hollow box of tools with dials and weights। এইটোত কৈছে তেওঁ ৰঙা মুখায়েবৰ এগৰাকী শকতাৱত লোক আছিল আৰু তেওঁৰ লগত তাৰ যন্ত্ৰপাতিৰ এটা পূৰ্ণ বাকচ আছিল। He smiled at Margie and gave her an apple then took the teacher apart। তেওঁ মাৰ্গীৰ পিনে চাই হাঁহি মাৰিছিল আৰু তাইক এটা আপেল দিছিল পাছত শিক্ষকজনক আঁতৰলৈ লৈ গৈছিল। তাৰপিছৰ পইণ্টখিনি তোমালোকে চাবা মই কৈ দি আছোঁ। Margie had hoped he would not know how to put it together again।
মাৰ্গীয়ে আশা কৰিছিল যে এইটো কেনেকৈ পুনৰ একেলগ কৰিব লাগে তেওঁ নাজানিব। But he knew how all right and after an hour or so কিন্তু তেওঁ বৰ সঠিকভাৱে এইটো জানিছিল there it was again large and black and ugly জানিছিল আৰু প্ৰায় এঘণ্টা পাছত এখন বৃহৎ কলা পৰ্দাটি পুনৰ ওলাইছিল with a big screen on which all the lessons were shown and the questions were asked ই পুনৰ ওলাইছিল মানে পৰ্দাটি পুনৰ ওলাইছিল য'ত সকলোবোৰ পাঠ দেখুওৱা হৈছিল আৰু প্ৰশ্নবোৰ সুধিছিল। তাৰপিছত that was not too bad the part that was not so bad সেইটো ইমান বেয়া নাছিল। the part Margie hated most was the slot where she had put homework and test papers মাৰ্গীয়ে আটাইতকৈ ঘৃণা কৰা সময়টো আছিল সেই সময়খিনি য'ত তাইক গৃহ কৰ্ম আৰু পৰীক্ষাৰ প্ৰশ্নকাকত কৰিবলৈ দিয়া হৈছিল। তাৰপিছত she always had to write them out in a punch code they made her learn when she was 6 years old and the mechanical teachers calculated she marks in no time তাইৰ সদায় এইবোৰ এক পাঞ্চ সংকেতেৰে লিখিবলগীয়া হৈছিল যিটো তাই 6 বছৰ বয়সৰ পৰাই শিকিছিল আৰু যান্ত্ৰিক শিক্ষকগৰাকীয়ে নম্বৰসমূহ নিমিষতে গণনা কৰিছিল। তাৰপিছত 5.2 চাবা the inspector had smiled after he was finished and patted Margie's head নিজৰ কাম সমাপ্ত কৰাৰ পাছত নিৰীক্ষকগৰাকীয়ে হাঁহিছিল আৰু মাৰ্গীৰ মূৰত হাত ভুলাইছিল। He said to her mother, "It is not the little girl's fault, Mr. Jones." তেওঁ তাইৰ মাক মিছেছ জনছক কৈছিল এইটো কণমানি ছোৱালীজনীৰ দুখ নহয়। তাৰপিছত I think geography sector was geared a little too quick. Those things happen sometimes. I have slowed it up to an average 10-year level. মই ভাবোঁ ভূগোল ভাগটো বৰ সোনকালে অগ্ৰগামী হৈছে এনেকুৱা ঘটনা কেতিয়াবা সংঘটিত নহয় মই এইটো 10 বছৰীয়া মানদণ্ডলৈ নিম্নগামী কৰিছোঁ। Actually, the overall pattern of her progress is quite satisfactory and he patted Margie's head again. বাস্তৱ ক্ষেত্ৰত ক'বলৈ গ'লে তাইৰ সমগ্ৰ সফলতাৰ ধৰণটো অতিকৈ সন্তোষজনক আৰু তেওঁ মাৰ্গীৰ মূৰত পুনৰ হাত ভুলাইছিল। নেক্সট পেৰাগ্ৰাফ Margie was disappointed. Margie নিৰাশ হৈছিল। She had been hoping that they would take the teacher away together. তেওঁলোকে শিক্ষকগৰাকীক একেবাৰে লৈ যাব বুলি তাই আশা কৰিছিল। They had once taken Tommy's teacher away for nearly a month because the history sector had blanked out completely. তেওঁলোকে এবাৰ টমিৰ শিক্ষকগৰাকীক প্ৰায় এমাহৰ বাবে লৈ গৈছিল কাৰণ ইতিহাসৰ ভাগটো সম্পূৰ্ণৰূপে খালী হৈ গৈছিল। So she said to Tommy সেয়ে তাই টমিক কৈছিল why would anyone write about school বিদ্যালয়ৰ বিষয়ে কিয় কোনো লোকে লিখে এইটো কথা কৈছে। নেক্সট পইণ্টটো তোমালোকে চাবা 6 নং পইণ্ট ইয়াতে লিখা আছে টমি looked at her with very superior eyes. টমিয়ে চকু বহল কৰি তাইৰ পিনে চাইছিল because it is not our kind of school. Stupid কাৰণ এইবোৰ আমাৰ বিদ্যালয়ৰ দৰে নহয় বুৰ্বক। This is the old kind of school that they had hundreds and hundreds of years ago. কাৰণ এইবোৰ আমাৰ বিদ্যালয়ৰ এইবোৰ শহ বছৰ আগৰ পুৰণি ধৰণৰ বিদ্যালয়। তাৰপিছত he added lovely pronouncing the word carefully centuries ago. শহ বছৰ আগত শব্দটো সি সাৱধানতাৰে উচ্চাৰণ কৰি গৰ্বিতভাৱে যোগ দিছিল। তাৰপিছত Margie was hurt. Margie দুখিত হৈছিল। Well, I don't know what kind of school they had all that time ago. ঠিক আছে সেই সময়ত সিহঁতৰ বিদ্যালয় কেনেকুৱা ধৰণৰ আছিল মই নাজানো। She read the book over his shoulder for a while, then said, anyway, they had a teacher.
তাই কিছু সময়ৰ ভাৱে তাৰ কাণ্ডত থৈ কিতাপখন পঢ়িছিল আৰু পাছত কৈছিল যি নহওক কিয় সিহঁতৰ এগৰাকী শিক্ষক আছিল নেক্সট পইণ্টটো তোমালোকে চাবা এইখিনি sure they had a teacher but it was not a regular teacher it was a man নিশ্চিতভাৱে সিহঁতৰ এগৰাকী শিক্ষক আছিল কিন্তু ই এক নিয়মিত শিক্ষক নাছিল তেওঁ এগৰাকী মানুহ আছিল এ ম্যান এগৰাকী মানুহ how could a man be teacher এগৰাকী মানুহ কেনেদৰে এজন শিক্ষক হ'ব পাৰে well he just told the boys and girls things and gave them homework and asked them ঠিক আছে তেওঁ মাত্ৰ ল'ৰা আৰু ছোৱালীবিলাকৰে কথা কৈছিল আৰু সিহঁতক গৃহকৰ্ম দিছিল আৰু সিহঁতক প্ৰশ্ন সুধিছিল 7 নং পইণ্টত চাবা এ ম্যান ইজ নট স্মাৰ্ট এনাফ এজন মানুহ ইমানে বুদ্ধিয়ক নহয় sure he is নিশ্চিতভাৱে তেওঁ হয় my father knows as much as my teacher মোৰ দেউতাই মোৰ শিক্ষকগৰাকীৰ ধৰেই জানে মোৰ দেউতাই মোৰ শিক্ষকগৰাকীৰ ধৰেই জানে he knows almost as much I bet তেওঁ সিমানেই জানে বেটছা এইটো মানে এইটো বাজি বুলি কয় তেওঁ সিমানেই জানে মই বাজি লগাব পাৰোঁ মাৰ্গী was not prepared to dispute that মাৰ্গীয়ে এই সম্পৰ্কত যুক্তিতৰ্ক কৰিবলৈ প্ৰস্তুত নাছিল she said I would not want a strange man in my house to teach me মোক শিকাবলৈ মোৰ ঘৰলৈ এজন অচিনাকি মানুহ অহাটো মই নিবিচাৰোঁ তাৰপিছত টমি screamed with laughter you don't know much মাৰ্গী টমিয়ে হাঁহি মাৰি চিঞৰিছিল মাৰ্গী তুমি বেছি নাজানো মাৰ্গী তুমি বেছি নাজানো দ্য টিচাৰ ডিড নট লিভ ইন দ্য হাউচ তেওঁলোক এটা বিশেষ ঘৰ আছিল দে হেড এ স্পেচিয়েল বিল্ডিং এণ্ড অল দ্য কাইণ্ডছ ৱেণ্ট ৱেৰ শিক্ষকগৰাকী সেই ঘৰটোত থকা নাছিল মানে এইটো কৈছে দ্য টিচাৰ ডিড নট লিভ ইন দ্য হাউচ শিক্ষকগৰাকীয়ে সেই ঘৰটোত থকা নাছিল দে হেড এ স্পেচিয়েল বিল্ডিং এণ্ড অল দ্য কাইণ্ডছ ৱেণ্ট দিয়াৰ তেওঁলোকৰ এটা বিশেষ ঘৰ আছিল আৰু সকলোবোৰ সৰু ল'ৰা ছোৱালীয়ে তালৈকে গৈছিল এণ্ড অল দ্য কিডছ লাৰ্ণড দ্য ছেম থিংছ আৰু সকলোবিলাক শিশুৱে একে কথাকে শিকিছিল চিয়'ৰ ইফ দে ৱেৰ দ্য ছেম এজ নিশ্চিতভাৱে যদিহে তেওঁলোক একে বয়সৰ আছিল তাৰপিছত নেক্সট পইণ্টটো চাবা বাট মাই মাদাৰ চেইজ এ টিচাৰ হেজ টু বি এডজাষ্টেড টু ফিট দ্য মাইণ্ড of each boy and girl it teaches and that each kid has to be taught differently কিন্তু মোৰ মায়ে কৈছে যে এগৰাকী শিক্ষকে তেওঁ শিকোৱা প্ৰত্যেকজন ল'ৰা আৰু ছোৱালীৰ মনৰ সৈতে মিলিব লাগে আৰু প্ৰত্যেকজন শিশুক ভিন্ন ধৰণে শিক্ষাদান কৰিব লাগে just the same they did not do it that way then if you don't like it you don't have to read the book তেতিয়া তেওঁলোকে ঠিক সেই একে ধৰণে কৰা নাছিল যদি তুমি এইটো পছন্দ নকৰা তুমি কিতাপ পঢ়াৰ আৱশ্যকতা নাই I did not say I did not like it মই এইটো পছন্দ কৰা নাই বুলি হোৱা নাছিলোঁ মাৰ্গী said quickly she wanted to read about those funny schools মাৰ্গীয়ে ক্ষিপ্ৰতাৰে কৈছিল তাই সেই ধেমেলীয়া বিদ্যালয়বোৰৰ বিষয়ে পঢ়িব বিচাৰিছিল they were not even half finished when Margie mother called Margie school সিহঁতে কিতাপখন আধা পঢ়ি সমাপ্ত নকৰাতে মাৰ্গীৰ মাকে মাতিছিল মাৰ্গী বিদ্যালয় মাৰ্গী looked up not yet mama মাৰ্গীয়ে ওচৰলৈ চাইছিল এতিয়া নহয় মা এনেকৈ কৈছিল মাৰ্গীয়ে ওপৰলৈ চাই কিনে কৈছিল এতিয়া নহয় মা now এতিয়া said Mr. Jonesে কৈছিল and it's probably time for Tommy to আৰু সম্ভৱতঃ টমিৰ স্কুললৈ যোৱাৰ সময় হৈছিল মাৰ্গীয়ে টমিক কৈছিল can I read the book some more with you after স্কুল শেষ হোৱাৰ পাছত মই তোমাৰ সৈতে কিতাপখনৰ আৰু অধিক পঢ়িব পাৰিমনে তাৰপিছত কৈছিল নেক্সট পইণ্টত চাবা
Maybe পাৰিবা, he said nonchalantly. He অমনোযোগিতাৰে কৈছিল. He walked away whistling. The dusty old book tucked bent his arm. Whistling dust tucked, but dusty old book tucked bent his arm. Beneath বা bent একেই কথা. His arm. সি ধূলিপূৰ্ণ লেতেৰা কিতাপখন তাৰ বাহুৰ তলত সোমোৱাই লৈ পেপা বজাই তাৰ পৰা আঁতৰি গৈছিল. তাৰপিছত মাৰ্গী went into the classroom. মাৰ্গীয়ে স্কুল কোঠাত সোমাইছিল. It was right next to her bedroom and the mechanical teacher was on and waiting for her. মাৰ্গী স্কুল কোঠাত সোমাইছিল. এইটো তাইৰ শোৱনি কোঠাৰ ঠিক ওচৰতে আছিল আৰু যান্ত্ৰিক শিক্ষকগৰাকী পৰ্দাত আছিল আৰু তাইৰ বাবে অপেক্ষা কৰি আছিল. তাৰপিছত it was always on at the same time every day except Saturday and Sunday because her mother said little girls learned better if they learned at regular hours. ই শনিবাৰ আৰু দেওবাৰৰ বাহিৰে বাকী প্ৰত্যেক দিনাই সকলো সময়তে সদায় পৰ্দাত আছিল কাৰণ তাইৰ মাকে কৈছিল সৰু ল'ৰা ছোৱালীয়ে ভালদৰে শিক্ষা লাভ কৰিব পাৰে যদিহে সিহঁতক নিয়মিতভাৱে শিকোৱা হয়. Next, the screen was lit up and it said today's arithmetic lesson is on the addition of proper fractions. Please insert yesterday's homework in the proper slot. পৰ্দাখন উজ্বলি উঠিছিল আৰু ই কৈছিল আজিৰ গণিতৰ পাঠ প্ৰকৃত ভগ্নাংশৰ যোগৰ ওপৰত অনুগ্ৰহ কৰি যোৱাকালিৰ গৃহকৰ্মৰ নিৰ্দিষ্ট স্থানত অন্তৰ্ভুক্ত কৰা. নেক্সট পইণ্টটো 10 নম্বৰ পইণ্টটো চাবা তোমালোকে. এইটো চাগে লাষ্ট পইণ্ট আছিল নেকি? হয়, এইটোৱে তোমালোকৰ লাষ্ট পেৰাগ্ৰাফ. মাৰ্গী ডিড ছ' উইথ এ চিক. মাৰ্গীয়ে এক সমনীয়া মাৰি সেইটো কৰিছিল. She was thinking about the old schools they had when her grandfather was a little boy. তাই সেই সময়ৰ পুৰণি স্কুলসমূহৰ কথা ভাবিছিল যেতিয়া তাইৰ ককাই দেউতাক এজন সৰু ল'ৰা আছিল. All the kids from the whole neighborhood came laughing and shouting in the schoolyard, sitting together in the classroom, going home together at the end of the day. প্ৰতিবেশীৰ সকলো শিশু আহিছিল. বিদ্যালয় প্ৰাংগণত হাঁহি ধেমালি আৰু চিঞৰ বাখৰ কৰিছিল. বিদ্যালয় কোঠালীত একেলগে বহিছিল. বিদ্যালয় ছুটি হোৱাত একেলগে ঘৰলৈ গৈছিল. They learned the same things so they could help one another with the homework and talk about it. তেওঁলোকে একে কথাকে শিকিছিল সেয়ে গৃহ কাৰ্য সম্পূৰ্ণ কৰাত ইজনে আনজনক সহায় কৰিব পাৰিছিল আৰু এই বিষয়ে আলোচনা কৰিছিল. And the teachers were people. আৰু শিক্ষকসমূহ আছিল মানুহ. The mechanical teacher was flashing on the screen when we add fractions half and 1 divided by 2 and 1 divided by 4. যান্ত্ৰিক শিক্ষকগৰাকী পৰ্দাত চমকি উঠিছিল আমি যেতিয়া 1 divided by 2 আৰু 1 divided by 4 ভগ্নাংশক যোগ কৰোঁ. Margie was thinking about how the kids must have loved it in the old days. She was thinking about the fun they had. মই কৈছিলোঁ মাৰ্গীয়ে ভাবিছিল পুৰণি কালত আৰু শিশুবোৰে এইবোৰ ভাল পাইছিল. তাই তেওঁলোকে কৰা ধেমালিবোৰৰ বিষয়ে চিন্তা কৰিছিল. মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকক এটা ভিডিঅ'ৰ জৰিয়তে এই লেচনটো কমপ্লিট কৰি দিলোঁ. আৰু যদি কিবা কি ডাউট থাকে, কিবা কি ৱৰ্ডৰ যদি অৰ্থ লাগে তোমালোকে কমেণ্ট ছেকশ্যনত কমেণ্ট কৰিবা আৰু ইয়াৰ পিছৰ ভিডিঅ'টোত তোমালোকৰ কুৱেশ্যনছ আনচাৰখিনি দি দিম. আৰু তোমালোকে চেনেলটো এতিয়াই ছাবস্ক্ৰাইব কৰি লোৱা. যিহেতু বহুতো ছাত্ৰ ছাত্ৰী ক্লাছত কমপ্লিট বুজি নাপায়, সেয়ে অকল ছাত্ৰ ছাত্ৰীৰ কাৰণে অনলাইন প্লেটফৰ্মত এইখিনি সুবিধা SI লাইট অফ এডুকেশ্যন চেনেলে দি দিছে. আৰু তোমালোকে চেনেলটো এতিয়াই ছাবস্ক্ৰাইব কৰি লোৱা আৰু বন্ধুবৰ্গৰ মাজত চেনেলটো শ্বেয়াৰ কৰিবা. থেংক ইউ SI লাইট অফ এডুকেশ্যন. থেংক ইউ ৱাচিং দ্য ভিডিঅ'.